মই মমী আপোনালোক সকলোকে দিয়ালিনা হোম কৰ্ণাৰলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এই বছৰৰ সৰস্বতী পূজাৰ দিন সমাগত। বিদ্যা, বুদ্ধি, জ্ঞান, কলা, সংগীত, সংস্কৃতিৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতীৰ পূজা হিন্দু ধৰ্মৰ অন্যতম পৰ্ব। ভাৰতৰ প্ৰত্যেক ৰাজ্যতে ভিন্ন নামেৰে মা সৰস্বতীৰ আৰাধনা কৰা হয়। সৰস্বতী পূজা স্কুল কলেজত পঢ়ি থকা কেৱল শিক্ষাৰ্থীৰেই নহয়, জ্ঞানৰ চৰ্চা কৰা, সংগীত, বাদ্যযন্ত্ৰ, হাতৰ বিদ্যাৰ লগত জড়িত কলাসুলভ মনৰ বিভিন্ন বয়সৰ প্ৰত্যেক ব্যক্তিয়ে দেৱী সৰস্বতীৰ কৃপা আশীৰ্বাদ প্ৰাপ্ত হয়। এখন ঘৰত জ্ঞানৰ সদায়েই প্ৰয়োজন। গতিকে শিক্ষাৰ্থী নাথাকিলেও অন্য দেৱ দেৱীৰ দৰেই সৰস্বতীৰ মাৰ বন্দনা কৰিলে ঘৰখনত সুখ সমৃদ্ধি বৃদ্ধি হয়। সৰস্বতী পূজা মাঘ মাহৰ শুক্লা পক্ষৰ পঞ্চমী তিথিত পালন কৰা হয়। 2023 চনৰ সৰস্বতী পূজাৰ দিন 26 জানুৱাৰী বৃহস্পতিবাৰে। যদিও 25 জানুৱাৰী বুধবাৰে পঞ্চমী তিথি আৰম্ভ হ'ব, কিন্তু সূৰ্যোদয় আৰু সম্পূৰ্ণ দিন পঞ্চমী তিথি বৃহস্পতিবাৰে, গতিকে 26 জানুৱাৰীৰ দিনাই সৰস্বতী পূজা পালন কৰাৰ দিন। লগতে যিকোনো শুভ কাম বৃহস্পতিবাৰে দিনটোত অৰ্থাৎ সৰস্বতী পূজাৰ দিনটোত কৰিব পাৰিব। সৰস্বতী পূজাৰ দিনা বিদ্যা আৰম্ভ, গৃহপ্ৰৱেশ, অন্নপ্ৰাশন্ন, উপনয়ন, বিবাহ, নতুন সম্পত্তি কিনা আদি শুভ কামৰ কাৰণে উত্তম দিন। মান্যতা অনুসৰি সন্তানৰ কাণ ফুটোৱা কাৰ্য এই দিনটোত কৰিলে খুবেই শুভ। শিক্ষাৰ্থীসকলে স্কুল কলেজত সৰস্বতী পূজা কৰে যদিও ঘৰতো সেইদিনা সৰস্বতী মাৰ বন্দনা কৰাটো অতি প্ৰয়োজন। ঘৰৰ গোঁসাই থাপনাত বা শিক্ষাৰ্থীৰ পঢ়া টেবুলত দেৱী সৰস্বতীৰ মূৰ্তি বা ফটোৰ সন্মুখত এগছি বন্তি, ধূপ, ফুল দুৰ্বাৰে এখন শৰাই আগবঢ়াই শিক্ষাৰ্থীসকলে সৰস্বতীৰ বন্দনা পুষ্পাঞ্জলি মন্ত্ৰৰে পুষ্পাঞ্জলি অৰ্পণ কৰি সেৱা ল'ব লাগে। শিক্ষাৰ্থী বা সন্তানসকলে এইখিনি কৰোঁতে মাক দেউতাক বা ঘৰৰ আন জ্যেষ্ঠজনে শিকায় আৰু সহায় কৰি দিব। ঘৰত সৰস্বতী পূজা কেনেদৰে কৰিব? খুব সহজে পূজাৰী নোহোৱাকৈ নিজেই ঘৰত দেৱী সৰস্বতীৰ আৰাধনা কৰিব পাৰিব। সেইদিনা শিক্ষাৰ্থী সন্তানক পুৱা সোনকালে শুই উঠাব লাগে। শুই উঠি চকু মেলিয়েই নিজৰ দুয়োখন হাতৰ তলুৱা একেলগত সন্মুখত আনি চাব লাগে। শিক্ষাৰ্থীসকলৰ পঢ়া টেবুলখন আগদিনাই চাফা কৰি কিতাপ, বহী, পেন, পেঞ্চিল আদি অন্যান্য পঢ়া সঁজুলিসমূহ চিজিল কৰি ৰাখিব লাগে। পূজা কৰাৰ আগত সৰস্বতী দেৱীৰ মূৰ্তি বা ফটোখন পঞ্চামৃত বা গংগাজল বা কেঁচা গাখীৰৰে স্নান অৰ্থাৎ চাফা কৰি ল'ব। পঞ্চামৃত বা গাখীৰ ব্যৱহাৰ কৰিলে শুদ্ধ পাত্ৰৰ পানীৰে পিছত পুনৰ মচি ল'ব। সৰস্বতী দেৱীৰ কাষতে ভগৱান গণেশৰ মূৰ্তি বা ফটো ৰাখিব। ফটো বা মূৰ্তিৰ তলত এখন আসন নহ'লে হালধীয়া এখন কাপোৰ পাৰি তাত কেইটামান চাউল দি ভগৱানৰ ফটো আৰু মূৰ্তি স্থাপন কৰিব। পঢ়া টেবুলতে নিয়মখিনি কৰিলেতো কিতাপ বহি আন পঢ়া সঁজুলি থাকিবই, কিন্তু যদি ঘৰৰ গোঁসাই থাপনাত কৰে তেতিয়া প্ৰধান বিষয়কেইটাৰ কিতাপ বহী, পেন, পেঞ্চিল সেই স্থানত ৰাখিব। লগতে সংগীতৰ সাধকসকলে সংগীতৰ লগত জড়িত সামগ্ৰী, হস্তশিল্পৰ লগত জড়িতসকলে হস্তশিল্পৰ আহিলা, আৰ্ট কৰা বা তেনেদৰে আন কলাশিল্পৰ সামগ্ৰীও পূজাস্থানত ৰাখিব। এতিয়া এটা মাটি বা পিতলৰ ঘটত সম্পূৰ্ণকৈ পানী ভৰাই সেই পানীত এপাহ ফুল আৰু দুৰ্বা দি ঘটটোৰ মুখত বিজুৰীয়াকৈ সেন্দুৰৰ ফুট দিয়া আমপাত দি তাৰ ওপৰত এখন হালধীয়া কাপোৰ আৰু কাপোৰখনৰ ওপৰত এপাহ ফুলৰ লগতে এটকীয়া বা 5 টকাৰ মুদ্ৰা দি সৰস্বতী দেৱীৰ ফটোৰ কাষত হালধি আৰু কেইটামান চাউল দি ঘটটো স্থাপন কৰিব। সৰস্বতী দেৱীৰ বগা আৰু হালধীয়া ফুল প্ৰিয়। বগা আৰু হালধীয়া ফুলৰ লগতে মাহ প্ৰসাদৰ শৰাই আৰু বগা আৰু হালধীয়া ৰঙৰ মিঠাই আৰু লগতে পায়স দিব।
এটা মৌৰাৰ পাখি যদি যোগাৰ কৰিব পাৰে, মৌৰাৰ পাখিটো পূজাস্থানত ৰাখি পিছত সেই মৌৰাৰ পাখি সন্তানৰ পঢ়া টেবুলত বা কিতাপৰ মাজত ৰাখি থব। পূজাৰ সকলোখিনি যোগাৰ কৰাৰ পিছত অভিভাৱকে শিক্ষাৰ্থীৰ হতুৱাই গণেশ ভগৱানক স্মৰণ কৰি তেওঁৰ চৰণত এপাহ ফুল অৰ্পণ কৰিব। তাৰ পিছত এপাহ ফুলৰে দেৱী সৰস্বতীৰ আহ্বান মন্ত্ৰৰে দেৱী সৰস্বতীক আহ্বান কৰিব। শিক্ষাৰ্থীয়ে নিজৰ নাম আৰু গোত্ৰ কৈ প্ৰণাম মন্ত্ৰৰে দেৱীক প্ৰণাম কৰিব। ইয়াৰ পিছত তিনিবাৰকৈ হাতত ফুল লৈ পুষ্পাঞ্জলি মন্ত্ৰৰে দেৱীক পুষ্পাঞ্জলি অৰ্পণ কৰিব। ইচ্ছা কৰিলে সৰস্বতী দেৱীৰ স্তুতমালা পাঠ কৰিব পাৰে। তাৰপিছত দেৱীৰ ধ্যানত কিছু সময় বহি সেৱা কৰিব। এই মন্ত্ৰসমূহৰ কিতাপ কিনিবলৈ পোৱা যায় আৰু যদি কিতাপ নাথাকে চিন্তা কৰিবলগীয়াও একো নাই। প্ৰণাম মন্ত্ৰ, আহ্বান মন্ত্ৰ বা পুষ্পাঞ্জলি মন্ত্ৰৰ সলনি এই সকলোখিনি কৰোঁতে কেৱল ওম সৰস্বতায়ে নমঃ বা শ্ৰী সৰস্বতায়ে নমঃ মন্ত্ৰ উচ্চাৰণ কৰি থাকিলেও হ'ব। গতিকে যদি মন্ত্ৰ বা মন্ত্ৰৰ কিতাপ নাথাকে তেতিয়া ওম সৰস্বতায়ে নমঃ বা শ্ৰী সৰস্বতায়ে নমঃ মন্ত্ৰৰে এই মন্ত্ৰ উচ্চাৰণ কৰিয়ে এই সকলো নিয়ম কৰিব পাৰিব। সন্তান বা শিক্ষাৰ্থীৰ লগৰ সমনীয়া বা আন ল'ৰা ছোৱালীক মাতি শেষত প্ৰসাদ বিতৰণ কৰিব। এনেদৰে প্ৰত্যেকৰে ঘৰত সৰস্বতী দেৱীৰ বন্দনা কৰিব পাৰিব। সকলোখিনি নোৱাৰিলেও সুবিধামতে গোটোৱা সামগ্ৰীৰে কৰিব। এনেও শুদ্ধ আৰু ভক্তি মনেৰে এপাহ ফুলৰে কৰা আৰাধনাতে সকলো দেৱ দেৱী প্ৰসন্ন হয়। তথাপি সুবিধা হ'লে যোগাৰ কৰি ল'ব আৰু নিজৰ মনে বিচৰা ধৰণে কৰিলে ভগৱানৰ লগতে নিজৰ মনটো প্ৰফুল্লিত হয়। বসন্ত ঋতুৰ আৰম্ভণি হয় সৰস্বতী দেৱীৰ পূজাৰ পৰাই। সৰস্বতী দেৱীৰ পূজাই জ্ঞানৰ চৰ্চাৰ কাৰণে প্ৰত্যেকৰে মনত শক্তি দিয়ে। শেষত সকলোলৈকে সৰস্বতী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ।